Hello guys, আজি যোনটো ভিডিও হয় আজি ভিডিওটো পুরা 2 ভার্সেস 2 করিম আৰু আজি এখন যোনখন কাস্টম খেলিছো এখন কাস্টম আমি এবছৰ ডে বছৰ মানৰ পিছত এনেকে কাস্টম খেলিছো মানে গেমটো ডিম্পলও বাদ দিলে ৰিম্পিও বাদ দিলে আৰু লগত ৰামায়ে খেলিছে আৰু ৰামা লগতো আমি বহুত আগতে বহুত খেলিছিলো তো বহুত দিনৰ পিছত এনেকে 2 ভার্সেস 2 কৰিছো আৰু তোমালোকে বহুতে কৈ থাকা মই বলে মোৰ নিজৰ গেমপ্লে নিদু আৰু এটা হসা কথা কৈছো মই মোৰ গেমপ্লে মানে মই সমা মান গেম একেবাৰে বাদ দি দিছিলো চেনেলত দুটা ষ্ট্ৰাইক পোৱাৰ পিছত মই মানে গেমটো বাদ দি দিছিলো আৰু ইউটিউবত ভিডিও দিবলৈ বাদ দি দিছিলো তাৰ পিছতে গেমপ্লে মানে মোৰ বহুত বেছি বেয়া হৈ গল আৰু মই নাভাবো যে ইমানটা বেয়া গেমপ্লে ভিডিও মই ইউটিউবত গেমপ্লে দেখাই ভিডিও আপলোড কৰিম কিন্তু হলেও যিমানখিনি পাৰো এখন কাস্টমত পুৰা জিকিবৰ কাৰণে চেষ্টা কৰিছিলোঁ কাৰণ এখন যোনখন কাস্টম হয় এখন কাস্টম নামত ফ্ৰেণ্ডলি হ'ব পাৰে কিন্তু কাস্টমখন আমি গোটেই চাৰিটা প্লেয়াৰে কোনো ফ্ৰেণ্ডলি টাইপত খেলা নাই কাৰণ এখন চেলেঞ্জ কাস্টমত জিকিলে বা হাৰিলে যিমান ইজ্জত পোৱা যায় ন এনেকৈ লগৰ লগত এনেকৈ খেলিলে গ্ৰুপত মাতি যিকেইটা ইজ্জত আমাৰ মাজত দিয়া হয় তাত বেছি ইজ্জত পোৱা হয় আৰু সেইকাৰণে পুৰা মানে আমি গোটেই চাৰিটাই একদম জান এক কৰি দিছোঁ এখন কাষ্টমত আৰু মানে এইখন যোনখন কাষ্টম হয় এখন কাষ্টমত ৰিম্পী আৰু মই হৈছিলোঁ ৰামা আৰু ডিম্পল হৈছিলে আৰু এইখন আমাৰ 3 নম্বৰখন কাষ্টম হয় ইয়াৰ আগত তেহেঁতি দুখন খেলিলে দুখনতে হাৰিলে তো সেইটো কাৰণে তোমালোকে দেখিছা কেনেকুৱা গৰুবিদন দিছে এইটো ৰাউণ্ডত মোক দুফালৰ পৰা দুটাই মাৰিছে আৰু বহুতে ভাল খেলিছিলে এখন কাষ্টমৰো ডিম্পলহঁতেও বহুত ভাল খেলিছিলে আৰু এইটো ৰাউণ্ডত যে মই পাত্তাই নাপালোঁ কাৰণ মই সন্মুখৰ পৰা মাৰিমগৈ বুলি ভাবিছিলোঁ মই ডিম্পলক দেখাই নাপালোঁ সি সন্মুখৰ পৰা কেতিয়া ডেজাৰ্ট দি গ'লে হেডশ্বট দি দিলে আৰু ৰিম্পী ডিম্পল আৰু মই আমি এনেকৈ একেলগে কাষ্টম মানে বহুত দিনৰ পিছত খেলিছিলোঁ আগতে চন্দনে খেলে আজিকালিতো চন্দনেও নেখেলে চন্দন মানে চিকে হয় আগতে আমি চাৰিটাই খুব খেলিছিলোঁ এনেকৈ কাষ্টম কিন্তু আজিকালি গেমটো টাইমো নাপাওঁ ইমানটা খেলিবলৈ আৰু গেমটো আগৰ গতে খেলিব মন নাযায় গেমটো আগৰ গতে যিহেতু হৈ থকা নাই তো এইটো ৰাউণ্ডত চাওঁ ৰিম্পীয়ে কেনেকুৱা এটা গেম প্লে দেখাব পচিনকৰ ৰাউণ্ডটোত সন্মুখত ডিম্পলে আছে আৰু সন্মুখত ডিম্পলক ৰিম্পীয়ে মাৰিব পাৰিব নোৱাৰিব আৰু তেহেঁতৰতো 2 হৈ আছে আৰু এইফালে খতম ডিম্পলে কিন্তু ভাল খেলিছে এইটো ৰাউণ্ডত ডাবল কিল কৰি দিলে নেক্সট ৰাউণ্ডটো ক'ত পৰিছিলে পিকত পৰিছিলে নেক্সট ৰাউণ্ডটো আৰু মই যিহেতু কাষ্টমখন বনাইছিলোঁ লুড আউটটো ন কৰি দিলোঁ সেইকাৰণে মই AWM লৈ লৈছোঁ এবাৰ ঠিক আছে কাৰণ AWMৰ এটা শ্বট দি দিলে তেহেঁতৰ গোটেই হেল কমি যাব তো সেইকাৰণে AWM লৈ লৈছিলোঁ আৰু এইফালে ৰামা আহিছিলে আৰু এইফালে ডিম্পলক যোনটো হেডশ্বট এইকণত মই দিছিলোঁ এইটো হেডশ্বট সি চাগে পাত্তাই নাপালে পুৰা হেডতে পৰিছে AWMৰ শ্বটটো আৰু ৰিম্পীও ৰামাক খতম কৰি এইটো ৰাউণ্ড আমি জিকি গ'লোঁ তো নেক্সট যোনটো ৰাউণ্ড হয় নেক্সট ৰাউণ্ডটো কাটালিষ্ট ৱাৰ্ড পৰিছিলে এইফালে ৰিম্পীক খতমে কৰি দিলে মই ৰিম্পীক ৰিভাইভেই কৰিবগৈ নাপালোঁ তো এইটো ৰাউণ্ডততো তেহেঁতি মোক বহুত বেয়াকৈ পিটন দিব আৰু তোমালোকে চাবা এইখন কাষ্টমত তোমালোকে কেনেকৈ চেলেঞ্জ টাইপত তেহেঁতি মাৰিব বিচাৰিছে ওপৰেদি উঠি আহি পিনি মাৰিব বিচাৰিছে কিন্তু ইয়াতে ডিম্পলে এটা ভয়ংকৰ হেড খায় তো এইফালে ইয়াক খতম কৰি লওঁ আৰু মোৰ লগত আছে AWM আৰু MP40 AWMটো পেলাই দিওঁ বুলি ভাবিছিলোঁ কিন্তু নেপেলাওঁ AWMটো লাগিব আৰু এইফালে ৰামাক ডেমেজ আৰু এইফালে এটা AWMৰ হেডশ্বট AWMটো কিন্তু ভাল চলাইছে চলিছে কিন্তু মই ইমান এটা ভাল AWM চলাব নাজানো সেইটো ভালদৰে মই জানো নেক্সট ৰাউণ্ডটো পৰিছে অবজাৰ্ভেটৰীত পৰিছে অবজাৰ্ভেটৰী ৰাউণ্ডটো এইফালে ৰামাক ডেমেজ দিব চেষ্টা 159ৰ এটা ডেমেজ ৰামা এইটো মেডিকেট কৰিবই লাগিব এইফালে ৰামাক খতম ৰামা নক এইফালে অকল ডিম্পল জিন্দা আছে আৰু এইখিনিতে এটা কথা কৈ দিওঁ তো তোমালোকে যদি কোনোবাই মই এখন ফুল মেপ টুৰ্ণামেণ্ট পাতিছোঁ তো তোমালোকে যদি কোনোবাই ফুল মেপ টুৰ্ণামেণ্টখনত যদি জইন কৰিব বিচৰা মোৰ লগত হোৱাটছএপত কণ্টেক্ট কৰিবা হোৱাটছএপ নম্বৰটো হৈছে 9706749868 আৰু এইখন টুৰ্ণামেণ্টৰ ফুল মেপত পতা হ'ব ডিষ্ট্ৰিক্ট ভাৰ্চেছ ডিষ্ট্ৰিক্টত আৰু তোমালোকে জইনিং কৰি ল'বা যোনখিনি ডিষ্ট্ৰিক্টে জইন কৰিব বিচৰা আৰু টুৰ্ণামেণ্টৰ যোনটো জইন ফিজ 100 টকা হ'ব আৰু প্ৰাইজ পুলটো থাকিব 7000 টকা তো তোমালোকে যোনখিনি ডিষ্ট্ৰিক্টৰ ফালৰ পৰা জইন কৰিব বিচৰা জইনিং সোনকালে সোনকালে কৰি ল'বা কাৰণ অলৰেডি আমাৰ বহুতখিনি ডিষ্ট্ৰিক্টে জইন কৰিছে নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ ফালৰ পৰা আৰু 24 তাৰিখমানৰ পৰা খেলখন ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ মানে টুৰ্ণামেণ্টখন তো লাইভ ষ্ট্ৰীম হ'ব গোটেইখিনি খেল ফুল মেপত
তো তোমালোকে যোনসকলে জয়নিং কৰিব বিচৰা জলদি জলদি হোৱাটছএপত কণ্টেক্ট কৰি জয়নিং কৰি ল'বা। মইতো স্ক্ৰীনৰ নম্বৰো দেখাই দিছোঁ। আৰু টুৰ্ণামেণ্টৰ যোনখিনি নিয়ম হ'ব নিয়মখিনিৰ ওপৰত মই বেলেগকৈ ভিডিঅ' এটা বনাই দিম, এইটো ভিডিঅ'ত কৈ নাথাকোঁ। আৰু এইফালে আমাৰ ৰিম্পীয়ে কিন্তু এইবাৰ বহুতেই ভাল খেলিছিলে এইটো ৰাউণ্ডত, অকলে দুটা প্লেয়াৰ খতম কৰি দিলে ৰিম্পীয়ে। মই অকল জাষ্ট চাই থকা নিচিনাই হ'ল, মই ডেমেজে দিব নাপালোঁ এইটো ৰাউণ্ডত। নেক্সট ৰাউণ্ডটো ক্লক টাৱাৰত এইবাৰো এহেঁতি ৰিম্পীক প্ৰথমতে খতম কৰি দিলে। তো এইবাৰতো এইটো ৰাউণ্ড তেহেঁতি জিকিবগত লাগিছে, দুইটা টীমৰ ফালৰ পৰা, আমাৰো ফ'ৰ তেহেঁতৰো ফ'ৰ। আৰু ৰিপ্লেৰ পৰা যেতিয়া গেমটো ৰেকৰ্ডিং কৰি পিনি এনেকৈ ৰেকৰ্ডিং কৰা হয় ন, তেতিয়া মানে হেডশ্বট পৰিলেও হেডশ্বটখিনি নেদেখায়। মই এইটো এই কোণতে ডিম্পলক হেড দিছিলোঁ, কিন্তু হেডশ্বটখিনি ৰেকৰ্ডিঙত চাপৰ্টেই নহ'লে। তো কি হয় চাওঁ এইটো ৰাউণ্ড। এইফালে ডিম্পল আৰু ৰামা পূৰা ঘেৰি ঘেৰি মাৰিছে, মই এতিয়া অকলে জিন্দা আছোঁ। এহেঁতি এটা এটাকৈ বা ফাইট কৰিব আহোঁ তেনেকুৱা নহয়, অকল ৰাউণ্ড জিকিব লাগে। তো এইটো ৰাউণ্ডততো মোক গৰু বিতন দিব দুয়োটাই মিলি লৈ। আৰু তোমালোকে যদি কোনোবাই ফ্ৰী ফায়াৰ আই ডি লাগে, কোনোবাই যদি কিনা, মোৰ লগত হোৱাটছএপত কণ্টেক্ট কৰিবা। মোৰ লগত বহুত দুটা ভাল ভাল আই ডি আছে। এটা একাউণ্টত ইভোগান মেক্স আছে, গান কালেকশ্যন মানে বহুত বেছি ভাল হয়। তোমালোকক মই কালেকশ্যন ভিডিঅ' দি দিম। হোৱাটছএপত কণ্টেক্ট কৰিবা যদি আই ডি লাগে, নম্বৰটোতো মই স্ক্ৰীণত দেখাই দিছোঁ। তোমালোকে টুৰ্ণামেণ্ট খেলিবৰ কাৰণেও এইটো নম্বৰত কণ্টেক্ট কৰিলে হ'ল, আৰু যদি আই ডি লাগে আই ডি কাৰণেও এইটো নম্বৰত কণ্টেক্ট কৰিলে হ'ল। আৰু তোমালোকে দেখিছা গেম প্লে মানে বহুত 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 বেয়া হৈ আছে। এইটো গেম প্লেত ভিডিঅ' বনাবৰ কাৰণে মন নাযায়। ৰেংক গেম অলপ ঠিক ঠাক খেলিব পাৰোঁ, কিন্তু চি এছত হাতটো ইমান স্পীডত নাহে। আৰু তোমালোকেতো জানাই যে ক্লেছ স্কোৱাড কাষ্টমত কিমান এটা স্পীডত খেলিব লাগে। অকণমানো যদি ৱালখন লাহেকৈ মৰা হয় তেতিয়াই ডাইৰেক্ট হেডশ্বটে খোৱা হয়। কিন্তু বহুতে ট্ৰাই কৰিছিলোঁ এইখন খেল জিকিবৰ কাৰণে, আৰু ডিম্পলহঁতে আমাতকৈ বেছি ট্ৰাই কৰিছে, ডিম্পল আৰু ৰামাই। কাৰণ এইখন খেলত আমি অলৰেডি দুখন খেল জিকিয়ে থৈছোঁ, কিন্তু তেহেঁতি আমাৰ লগত এখনো জিকিব পৰা নাছিলে। সেইকাৰণে এখন ফাইনেল হিচাপত তিনি নম্বৰখন খেল খেলি আছোঁ। আৰু এইফালে পুনৰ মই ওৱান ভাৰ্চেছ টু কৰিব লাগিব এইটো ৰাউণ্ডত। কি কৰিব পাৰিম গতে তোমালোকৰ লাগিছে? তো এইটো ৰাউণ্ডততো মোৰ মেডিকেটো খতম, আৰু মই এইখন খেলত বোন ফায়াৰটো দিবলৈ পাহৰি গ'লোঁ লুড আউটটো। আৰু এনেকুৱা কিছুমান ছিটুৱেশ্যন হৈছিলে, মোৰ এনেকুৱা লাগিছিল যে মই লুড আউটটো কি কাৰণে নিদিলোঁ। আৰু এইফালে ডিম্পল ৰামা পূৰা ঘেৰি লৈছে, মানে মোক মাৰিবৰ কাৰণে সম্পূৰ্ণ প্লেনিং। এইফালে ৰামাক এটা হেডশ্বট দি নক। তো ডিম্পলক এইখিনিতে মাৰিব পাৰিব লাগিব। এনেই তোমালোকে দেখিছা ওৱান ভাৰ্চেছ টু হৈ আছে, হ'লেও ৰিভাইভ কৰিবৰ কাৰণে গৈছে, মানে ৰাউণ্ড জিকিব লাগে। ঠিক আছে, ৰাউণ্ড যদি হাৰিবলৈ হয় খেলখন হাৰিব। আৰু এইফালে ডিম্পলৰ ফালৰ পৰা মোক খতম, 5-6 হৈ গ'ল তেহেঁতৰ ফালৰ পৰা 6, আমাৰ ফালৰ পৰা 5। আৰু এইটো ৰাউণ্ডত কি হয় চোৱা তোমালোকে। এইফালে ৰিম্পী ফালৰ পৰা ৰামাক নক, আৰু অকল ডিম্পলে জিন্দা আছেগৈ। মোৰ মেডিকেটটা কৰি হেলথটো ফুল হৈ গ'ল এইফালে, আৰু এইফালে ডিম্পল আৰু ডিম্পলক খতম, 6-6। তো নেক্সট যোনটো ৰাউণ্ড হয়, যোনটো মানে ফাইনেল ৰাউণ্ড হয়, যিহেতু 6-6 হৈ আছে, এইটো ৰাউণ্ড পৰিছে মিলত পৰিছে। আৰু মিলৰ ৰাউণ্ডটো ন মই নিজে নাৰ্ভাছ হৈ গৈছিলোঁ, মানে মিলৰ ৰাউণ্ডটো যিহেতু পৰিছিলে। তোমালোকে ছিটুৱেশ্যনটো চাবা এইটো ৰাউণ্ডত কি হৈছিল আচলতে। আৰু এইফালে মোৰ হেল্থ বহুত কম, এইখিনিতে মোৰ দুটা মেডিকেট খতমেই হৈ যাব এতিয়া, কাৰণ বন ফায়াৰ নাই। আৰু এইখন লাষ্টৰ ৰাউণ্ডটোত ইমানেই কথা পাতিলোঁ ৰিম্পী আৰু মই জিকিবৰ কাৰণে, মই মাছৰুমেই ল'বলৈ পাহৰি থাকিলোঁ, ইফি লোৱাই নহ'ল। তো এইফালে বাৰু হেল্থটো ফুল হ'ল, কিন্তু মোৰ লগত এটা বেয়া কথা যে মেডিকেট নাই, আৰু জ'নো ওচৰ চাপি আহিছে। আৰু তলত যোৱাটোৱে ভাল হ'ব বুলি ভাবিছিলোঁ মই, তলত গুচি আহিলোঁ এইফালে সেইকাৰণে। আৰু ৰিম্পী নক, আৰু এইফালে পিছফালৰ পৰা ৰামাই ডেমেজ, সন্মুখত ডিম্পল, আৰু এইফালে ৰামাক ডেমেজ, আৰু এইকোণতে ৰামা নক হৈ গ'ল। সি ৰখি গ'ল, কি কাৰণে ৰখি গৈছিল তোমালোকে গম পাবা তাৰ মুখৰ পৰাই শুনাই দিম কি কাৰণে ৰখিছিলে। এইফালে 55ৰ এটা MP40 হেডশ্বট, আৰু মোৰ লগত বোন ফায়াৰ নাই, যোনটো বহুত বেয়া কথা হ'ল, EPU নাই। আৰু এইফালে জ'নত পুনৰ ডেমেজ, 24 health 28 health, ডিম্পলৰ হেল্থ মোতকৈ বেছি আছে মই জানো,
আৰু এইফালে ডিম্পলে ৰাজ মাৰিব আৰু খতম। এই কোণতে ৰিম্পীয়ে মোক ইমানেই কৈ আছিলে পিজে মাৰা মাৰা মাৰা, ফাইনেলি জিকি গ'লোঁ আৰু এতিয়া গ্ৰুপত যাওঁ আৰু গ্ৰুপত গৈ পিনি এহেঁতৰ কথা পাতোঁ কি হ'ল কি নহ'ল, কাৰণ আমি লগালগ তিনিখন খেল জিকিলোঁ। চি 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 লাষ্টত দুটা থাকিছিলে কেইখন হাৰিলা ডিম্পলে ক'ব নাই আমি হাৰিলো তিনিখন তোমালোক তিনিখন জিকিলা, হ'ব দিয়া থেংক ইউ ফৰ ৱাটচিং ডিম্পল।